তেতিয়াহলে গেন্দাদা মই এতিয়া যাওঁ। এনেকৈ কিয় কোৱা মঞ্জু, আৰু কটিয়া লগ পাম সেইটো কোৱা। কেতিয়া লগ পাম মইনো কেনেকৈ জানো। পাণ্ডেৰ গাৰ্লফ্ৰেণ্ড, ইণ্টাৰেষ্টিং। কচোন কক, বাকীখিনি কোৱা। নাৰায়ণ, তাই পাগলা কৰি দিলে ৰে ভাই। তাহে তেনেকুৱাই, কি কৰিব আৰু, কিমানক পাগল কৰি দিছে আগতে। মানে নমো নারায়ণ আজির খণ্ডটি উপভোগ করক নিশা 7:30 বজাত।